নমস্কাৰ সবিশেষলৈ মই প্ৰাঞ্জল ফুঙনে আপোনালোকক স্বাগতম জনাইছোঁ শেহতীয়াকৈ অসমৰ ৰাজনীতিত বিশেষকৈ সংবাদ মাধ্যমত এটা নাম খুব চৰ্চা লাভ কৰিছে আপোনালোকে হয়তো সেই নামটো শুনা নাছিল বহুতেই মই অনুমানৰ ভিত্তিক কৈছোঁ বহুতেই আজি সংবাদ মাধ্যমে বহুত দিন শুনা নাছিল এই নামটো এই নামটো হৈছে অনন্ত মহাৰাজ অৰ্থাৎ অনন্ত ৰায় বুলিও কৈছে তেওঁ এই দুটা নামেই নহয় আৰু বহুকেইটা তেওঁৰ নাম আছে কিন্তু অসমৰ ৰাজনীতিত এই মানুহজনৰ চৰ্চালৈ এইকাৰণেই চৰ্চালৈ আহিছে যে গৃহমন্ত্ৰী অমিত শ্বাহে নিজেই গৈ এই মানুহজনৰ চোতালত ভৰি দিছে আৰু তেওঁৰ পৰা ভোট ভিক্ষা কৰিছে আৰু তেওঁৰ ঘৰত চাহ খাই আহিছে এতিয়া যেতিয়াই এগৰাকী গৃহমন্ত্ৰী এগৰাকী ব্যক্তিৰ ঘৰলৈ যাব নিশ্চয়কৈ তাৰ এটা ৰাজনৈতিক অংক থাকিব যে এই অনন্ত ৰায় অনন্ত মহাৰাজ নামৰ ব্যক্তিজন এনেকুৱা এজন ব্যক্তি হ'লনে যাৰ কাৰণে খোদ বিজেপিৰ আমি ছেকেণ্ড ইন কামাণ্ড বুলি যিটো কয় কেন্দ্ৰীয়ৰ তেওঁ আহি পেলাই তেওঁৰ ঘৰত যাব লগা হৈছে আৰু তেতিয়াই আহিল চৰ্চালৈ এই অনন্ত ৰায় কোন কি ক'ত কিয় বিখ্যাত এতিয়া কথা হ'ল বিজেপিয়ে কিয় বিচাৰিছে বিজেপিয়ে বিচাৰিছে উত্তৰ বংগত মমতা বেনাৰ্জীৰ বিৰুদ্ধে এই ব্যক্তিজনক খাৰ কৰিব খুজিছে বা তেওঁক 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 তেওঁ যুঁজিবৰ কাৰণে তেওঁক বাসুপাত হিচাপে ব্যৱহাৰ কৰিব খুজিছে এতিয়া কথাটো হৈছে যে অসমৰ ৰাজনীতিত এই মানুহজনৰ কিবা প্ৰাসংগিকতা আছেনে আৰু কোন সেই বিষয়টোৱে আমি আলোচনা কৰিব খুজিছোঁ এজন আমি যিহেতু পাইছোঁ যে তেওঁৰ ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগ তেওঁৰ বিৰুদ্ধে আছে আৰু বিভিন্ন অভিযোগ আছে তেনেহ'লে বিজেপিয়ে এতিয়া এনেকুৱা কিছুমান অপৰাধীৰ সহায় ল'বলৈ বাধ্য হৈছে নেকি বা ল'ব লগা হৈছে নেকি এই বিষয়টোৱে আমি আলোচনা কৰিব খুজিছোঁ মই চিনাকি কৰিছোঁ আমাৰ ষ্টুডিঅ'লৈ আজি আমন্ত্ৰণ কৰি আনিছোঁ ৰাইজৰ দলৰ মুখপাত্ৰ ৰাচেল হুছেইন ডাঙৰীয়া আৰু আছে কংগ্ৰেছৰ মুখপাত্ৰ মীৰা বৰঠাকুৰ নমস্কাৰ আৰু আমাৰ ষ্টুডিঅ'ত আজি আমি আমন্ত্ৰণ কৰি আনিছোঁ হেমাংগ ঠাকুৰীয়া বিজেপিৰ মুখপাত্ৰ নমস্কাৰ মোৰ প্ৰথমতে মই হেমাংগ ঠাকুৰীৰ পৰা আৰম্ভ কৰোঁ যে আজি এই মানুহজনৰ আপোনালোকৰ অতীত সম্পৰ্কত জ্ঞাতো আছিল নে দল বিজেপি চাওক ভাৰতীয় জনতা পাৰ্টীয়ে সকলো জাতি জনগোষ্ঠীক লৈ পেলাই আগবাঢ়িব বিচাৰিছে আৰু আমাৰ মুখ্যমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰীয়ে হওক আৰু আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী সকলো জাতি সবকা সাথ সবকা বিকাশ সকলো জাতি জন জনগোষ্ঠীক লৈ আগবাঢ়িব বিচাৰিছে আৰু আপোনালোকে বিগত সময়ছোৱাত যদি দেখা পায় আমি অসম অকল অসমেই নহয় গোটেই ভাৰতবৰ্ষত সকলো জাতি জনগোষ্ঠীৰ লগত আলোচনা মৰ্মে ভাৰতবৰ্ষখন আৰু তেওঁলোকৰ জাতিৰ যি সমস্যা সেই সমস্যা সমাধানৰ ক্ষেত্ৰত আমাৰ ভাৰতীয় ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে কেন্দ্ৰতে বা অসমতো গুৰুত্ব প্ৰদান কৰিছে এতিয়া কথা হ'ল কি আপোনাৰ যিজন ব্যক্তিৰ কথা কৈছে অনন্ত ৰায় ৰায় তেখেত হ'ল আমাৰ কচৰাজবংশী সম্পাদৰ মই নিজে কচৰাজবংশী এজন মানুহ হয় মই নিজে কচৰাজবংশী সম্প্ৰদায়ৰ হয় আৰু অনন্ত ৰায়ৰ এটা তেখেতৰ এটা যথেষ্ট প্ৰভাৱ আছে তেওঁৰো বহুখিনি কনট্ৰিবিউচন আছে ৰাজনৈতিক ক্ষেত্ৰখনেই হওক বা তেওঁলোকৰ সামাজিক ক্ষেত্ৰখনক আৰু কোচ ৰাজবংশীৰ কাৰণেও তেওঁলোকে তেওঁ বহুখিনি কাম কৰিছে আৰু কচৰাজবংশী তেওঁ যিহেতু কোচবিহাৰত তেওঁ আছে সেইটো সূত্ৰে তেওঁ ৱেষ্ট বেংগলৰ কচু ৰাজবংশী সম্প্ৰদায়ৰ আৰু অসমৰ কোচুৰাজবংশী সম্প্ৰদায়ৰ মানুহখিনিৰ কথা তেওঁ জানে আৰু তেওঁ যিখিনি জ্বলন্ত সমস্যা আমাৰ কোচ ৰাজবংশী সম্পদ আছে সেই সমস্যাখিনি তেওঁলোকে জানে আৰু আমাৰ মাননীয় অমিত শ্বাহ ডাঙৰীয়া যিহেতু আমাৰ সকলো জাতি জনগোষ্ঠীৰ সমস্যাবিলাক সমাধান ক্ষেত কৰাৰ ক্ষেত্ৰত তেওঁ আগ্ৰহী হয় আৰু সেই মৰ্মে তেওঁ এটা তেওঁ এটা এটা তেওঁ তেওঁৰ লগত এটা আনুষ্ঠানিকভাৱে এটা এখন তেওঁ তেওঁলোকে এটা মিলিত হয় আনুষ্ঠানিকভাৱে চ' আৰু আমাৰ উদ্দেশ্য এইটোৱে যে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে অসমতেই হওক বা কেন্দ্ৰতেই হওক সকলো জাতিৰ সমস্যাবিলাক সমাধান কৰা আৰু তাৰ তুলনাত অকল এখেতকে নহয় আপোনালোকে যাতে বিভিন্ন সময়ত আপোনালোকে আমি বিভিন্ন সম্পৰ্কে চাওক ৰাষ্ট্ৰীয়দোহৰ যিটো গোচৰ ইতিমধ্যে আপোনালোকৰ মমতা বেনাৰ্জীৰ যি চৰকাৰখন আছিলে সেই চৰকাৰখনে আপোনালোকেও জানে কিছুমান ক্ষেত্ৰত তেওঁলোকে তেওঁৰ যি মমতা বেনাৰ্জীৰ চৰকাৰখন আপোনালোকে যেনে কেনেকৈ চলিছে কেনেকৈ চলা নাই আৰু এই ক্ষেত্ৰত তেখেতৰ ওপৰত তেওঁ এটা ৰাষ্ট্ৰদোহৰ এটা গোচৰ তেওঁক তুলিছিলে কিন্তু সেইটো তেওঁ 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 তেওঁৰ ওপৰত দোষী সাব্যস্ত তেওঁ নহ'ল সম্প্ৰদায়ৰ আমি গুৰু বুলিয়ে কওঁ ত' তেওঁৰ পৰা অজৰজিসকলৰ কি ধৰে অনাগত দিনবিলাকত সমস্যা সমাধান কৰি কেনেকে আগুৱাই লৈ যাব পাৰি জাতিটোক সেইটো চিন্তা চৰ্চা কৰি পেলাই মাননীয় আমাৰ অমিত শ্বাহ ডাঙৰীয়াই আহ তেওঁক সেইদিনাখন লগ কৰিছে অমীৰা বৰদকৰ বিশেষকৈ কথা হৈছে শেহতীয়াকৈ যিখিনি কথা আমি তথ্য আমাৰ হাতত পৰিছে তেওঁৰ যিটো অতীত সেই অতীতটো খুব মানে আশাপ্ৰদ নহয় আশাপ্ৰদটো নহয় তেওঁ খুব বগাও নহয় এই অতীতটো কিন্তু তেওঁৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ আছে প্ৰবঞ্চনাৰ গোচৰ আছে তেওঁ তৃতীয়মানলৈকে পঢ়া এনেকুৱা ধৰণৰ কথাও তথ্য সহকাৰে কালি বিশ্বজিত ৰায় কোচমুখীৰ নেতা তেখেতেও তথ্য সহকাৰে কৈছে তৃতীয়মানলৈকে পঢ়া এই প্ৰবঞ্চনা কৰি তেওঁ এনেকুৱা ঘৰ বনালে বা এই ৰাষ্ট্ৰ পলাই আহি পেলাই আজি অসমত লুকাই আছেহি এনেকুৱাবিলাক আছে তে বিজেপিৰ এনেকুৱা এটা অৱস্থা পাইছেহি নেকি যে এনেকুৱা এজন ব্যক্তিৰ ঘৰত আহি পেলাই মানে অমিত শ্বাহ আহি তেওঁৰ ভোট ভিক্ষা কৰিব লগা হৈছে মই অলপো আচৰিত হোৱা নাই একচুৱেলি এইটো যে আচৰিত হোৱা নাই একেবাৰে আচৰিত হোৱা নাই কাৰণ বিজেপিৰ যদি আপুনি যে বৰ্তমানৰ যিটো ইতিহাস এই অমিত শ্বাহ নৰেন্দ্ৰ মোদীৰ যিটো নেতৃত্বাধীন ভাৰত চৰকাৰৰ নেতৃত্বাধীন যিটো ইতিহাস এইকেইদিনৰ চলি থকা যিটো তেওঁলোকৰ যিটো এইটো আচৰিত কথা একো নাই তথাপিও এটা কথা মই কৈছোঁ যে গণতন্ত্ৰত যদি জে পি নাড্ডা ডাঙৰীয়া আহিলেহেঁতেন ক'বলগীয়া কথা একো নাই কাৰণ সভাপতিজনে সকলো মানুহৰ ঘৰত যাব পাৰে কিন্তু কোনজন আহিলে ভাৰতৰ গৃহমন্ত্ৰীজন আহিলে ক্ৰিমিনেল অফেন্স থকা মানুহ এজনৰ তাত আহিলে ৰাষ্ট্ৰদোহৰ কথা কৈছে এওঁলোকে এওঁলোকে কৈছে এখেতে এতিয়া মুখপাত্ৰজনে কৈছে যে মমতা বেনাৰ্জীয়ে কেনেকৈ ৰাষ্ট্ৰদোহত তেওঁক একিউজ কৰিছে এই কথাটো জানে তেতিয়াহ'লে অখিল গগৈ ডাঙৰীয়াৰ ৰাষ্ট্ৰদোহত তাৰমানে চৰকাৰে বন্দী কৰি ৰাখিছে সেইটো এইটো কণ্ট্ৰাডিক্টৰী কথাবিলাক গতিকে মই সেই কথাটো লৈ নাযাওঁ আপুনি কৈছে তৃতীয় শ্ৰেণীত পঢ়ালৈকে তেওঁৰ অভিযোগ আছে যিখন ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ চাৰ্টিফিকেটখন মানে কেতিয়া কেতিয়া ক'ত ক'ত এফিডেভিট দিছে এইচ আৰ ডি মিনিষ্টাৰে তিনিখন এফিডেভিট দিবলগীয়া হৈছে তাত পঢ়া তৃতীয় শ্ৰেণী বা চতুৰ্থ শ্ৰেণীলৈ কথা নাই কাইলৈ দৰকাৰলৈ পি এইচ ডি

ভোটৰ স্বাৰ্থত কোচ ৰাজবংশীক মানে তেওঁলোকে বাতৰিং কৰিবৰ কাৰণে বাকী ধৰ ইমান দিনে আপোনালোকে আমি ডাঙৰ ধৰ্মগুৰু হৈ যাব পাৰো ধৰ্মগুৰুত আপুনি এই শব্দ বিলাকৰ অপব্যৱহাৰ স্খলন কেনেকে হৈছে আপুনি চিন্তা কৰক এখেতসকলে ধৰ্মক লৈ ৰাজনীতি কৰে ধৰ্মগুৰু বুলি যিজনৰ ব্ৰেকিং আহিছে তেওঁ আকৌ একদম চাৰিওফালে ক্ৰিমিনেল অফেঞ্চত ফ্ৰড কেছত তেওঁ ধাৰাবিলাক যিবিলাক আছে মই লৈ আহিছো এই কথাবিলাক জনাম আপোনাক সেইকাৰণে গৃহমন্ত্ৰীজনক আপোনাৰ অনুষ্ঠানৰ জৰিয়তে তেখেতে মোৰ হেৰি নাচালেও আপোনালোকৰ কৰ্মীসকলে জনাব গৃহমন্ত্ৰীৰ যিটো দায়িত্ব এই গৃহমন্ত্ৰীৰ পদটোৰ গৰিমা বেলেগ গতিকে তেওঁলোকে যদি ভাবিছে যে আমি ছাপন্ন ইঞ্চি বুকু দেখাই পেলাই য'ত ত'ত আমাৰ য'ত মৰ্যাদ গুচি যাম ভাৰতৰ গৃহমন্ত্ৰীৰ এই প'ষ্টটো অলংকৃত কৰা ভৱি আগৰ যিবিলাক প'ষ্ট এইবিলাকক আপোনালোকে ভুলণ্ঠিত নকৰিব গৃহমন্ত্ৰীজনৰ দায়িত্ব এনেকুৱা হ'ব লাগে গৃহমন্ত্ৰী য'ত পদাৰ্পণ কৰিব তেওঁ তাত এটা নোট থাকিব লাগে যে এই মানুহজনৰ ভিতৰত এটা ব্ৰিফিং থাকিব লাগে যে কাৰ ঘৰত প্ৰধানমন্ত্ৰী তেওঁ যাব আৰু তেওঁ যদি ইমানেই সেই কমিউনিটিলৈ পেলাই যদি ইমানেই যদি তেওঁ দৰদ হৈছে মই আজি গৃহমন্ত্ৰী ডাঙৰীয়াক কৈছোঁ ছয় নং দফা লৈ পেলাই তাততো আমাৰ গোটেই কথাখিনি খিলঞ্জীয়াৰ কথা সোমাই আছিলে ছয় নং দফাটোৰ ক্ষেত্ৰত কিয় আপুনি অসমত আহি পেলাই এটা হিয়াৰিং লব কাৰণে অসমত আপুনি কিয় উপস্থিত নহলে গতিকে এইবিলাক কথা মই কথা কৈছো তেখেতে যে এই কোঁচৰাজবংশীক আভুৱা ভৰাবলৈ আহিলে এনেই যদি ভোট পালেহেঁতেন এতিয়া তেওঁলোকৰ সেই কোচ ৰাজবংশীত গৰাখহনীয়াহে হ'ল কাৰণ জানে যে এইটো যে যিটো প্ৰক্সি বাজি কৰিব আহিছে ৰাইজে এইবিলাকৰ বহুত নিশ্চয় মই আহিম বা নাই নাই আহিম এটা আপুনি উত্তৰ দিব ডি এফ এল আপুনি উত্তৰ দিব আপোনালোক ৰাচেল হোচেন ৰাছেল হুছেন ডাঙৰীয়া বিশেষকৈ এটা কথা কওঁ যে প্ৰসংগটো আপোনাৰ লগত এইকাৰণে সাঙুৰ খাই পৰিছে যে ৰাষ্ট্ৰদোহৰ গোচৰ থকা এজন লোকৰ ঘৰত আহি পেলাই গৃহমন্ত্ৰী উপস্থিত হ'ল কিন্তু আপোনালোকৰ দলৰেই নেতা অখিল গগৈ ৰাষ্ট্ৰদোহৰ গোচৰ তেওঁলোকৰ ওপৰত জাপি দি পেলাই তেওঁক আজি মানে বিচাৰ নোহোৱাকৈ কাৰাগাৰত বন্দী কৰি ৰখা হৈছে চাওক বিজেপিয়ে ক্ষমতাত থকাৰ বাবে ক্ষমতাত তিষ্টি থকাৰ বাবে কেতিয়াবা ৰাষ্ট্ৰদ্ৰোহী অভিযুক্ত ৰাষ্ট্ৰদোহৰ অভিযুক্ত তেওঁলোকৰ মিত্ৰ হ'ব পাৰে আৰু যোনে তেওঁলোকক ক্ষমতাত থকাৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি কৰে তেওঁলোক শত্ৰু হ'ব পাৰে আৰু সেইকাৰণে অখিল গগৈ ডাঙৰীয়াৰ ওপৰত ৰাষ্ট্ৰদোহৰ অভিযোগ তুলি কেনে তেওঁলোকে আক্ৰোশমূলক ইমান দিন জেলত ভৰাই ধৰিছে আৰু এটা কথা চাব যে অনন্ত ৰায় নহয় জানো অনন্ত মহাৰাজ আপুনি কেইদিনমান আগৰ পৰা শুনা বুলি কৈছে মই কিন্তু কালিহে জীৱনত প্ৰথম শুনিছো মই মই শৰৎ চন্দ্ৰ সিনহা বীৰেণ সিংহ এইবোৰ স্বনাম ধন্য ব্যক্তিৰ মই নাম জানো কিন্তু মই এখেতৰ নাম মই জীৱনত শুনা নাই আৰু দ্বিতীয় কথা যে তেখেতৰ নগেন ৰায় বুলি তেখেতে কিবা এখন ফ্ৰড মানে মাৰ্কশ্বিট এখন নগেন ৰায় বুলি এজন মানুহৰ নামত লৈ সেই মাৰ্কশ্বিটখন দি তেওঁ বি আৰ পি এলত চাকৰি লৈছিল কিন্তু তেওঁ আচলতে তৃতীয় শ্ৰেণীৰ লগত তৃতীয় শ্ৰেণীতহে পৰা আচলতে এই একেধৰণৰ অভিযুক্ত হ'ল তেওঁলোকৰ কেবিনেট মন্ত্ৰী স্মৃতি ইৰাণী যোনে এফিডেভিট দি দুবাৰ ফ্ৰড দুখন এফিডেভিট টু থাউজেণ্ড ছিক তাৰ দুটা ৰাজ্যসভাৰ হেৰিত বেলেগ বেলেগ এফিডেভিট ছাবমিট কৰিছিল আৰু নৰেন্দ্ৰ মোদী যি নৰেন্দ্ৰ আজি যদি আপোনাৰ কথা কওঁ মানে প্ৰাঞ্জল ফুকনৰ কথা কওঁ মীৰা বৰঠাকুৰ ডাঙৰীয়াৰ কথা কওঁ যদি হেমাংগ ডাঙৰীয়াৰ কথা সকলোৰে যদি এটা হাত দাঙি দিয়ে দহজন তেওঁলোকৰ সহপাতি ওলাব কিন্তু প্ৰধানমন্ত্ৰীৰ ভাৰতবৰ্ষত কোনো সহপাতি নাই কিন্তু তেওঁ বহুত কিবা কিবি পাছ কৰিছে দিল্লী ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিছে আৰু এটা কথা কওঁ এই যে বিজেপিৰ দুমুখীয়া নীতি বিজেপিয়ে কি হৈছে আজি ৰাষ্ট্ৰদ্ৰোহী তেওঁলোকৰ ৰাষ্ট্ৰদূহীৰ ওচৰত গৃহমন্ত্ৰী আহিছে অখিল গগৈ জেলত এইটো তেওঁলোকৰ স্বভাৱ কাৰণ তেওঁলোকে ভাৰতক দিখণ্ডিত কৰাৰ কাৰণে কাশ্মীৰ ভাৰতৰ পৰা আঁতৰাই নিয়াৰ কাৰণে যি হুৰীয়তৰ পৃষ্ঠপোষকত পি ডি পি মেহবুবা মুফটিয়ে কাশ্মীৰত ক্ষমতাত এই বিজেপিয়ে লগ লাগি তেওঁলোকে চৰকাৰ কৰিছিল আচলতে তেওঁলোক এই বিজেপি চৰকাৰে ক্ষমতাৰ কাৰণে ভাৰতক দিখণ্ডিত কৰিব বিচৰা শক্তিৰ লগতো তেওঁলোকে ঐক্যবদ্ধে যুটীয়াভাৱে চৰকাৰ গঠন কৰিছে সেইকাৰণে এই দুমুখীয়া নীতি তেওঁলোকৰ সকলো ক্ষেত্ৰতে পাব তেওঁলোকে পোন্ধৰ মাৰ্চৰ পিছত তালি টোপোলা লৈ যাব বুলি কৈছিল কিন্তু ভাৰতৰ গৃহমন্ত্ৰীয়ে যোৱা বছৰ বিছ ছেপ্তেম্বৰত সংসদত পোন্ধৰ হাজাৰ বাংলাদেশীক নাগৰিকত্ব দিয়া বুলি তেওঁ ঘোষণা কৰিছে কিন্তু দুই হাজাৰ চৈধ্য চনৰ পৰা দুই হাজাৰ ওঠৰ চনলৈ তেওঁলোকে এক হাজাৰ আঠশ বিদেশীক বিতৰণ কৰিছে তেওঁলোকে কৈছিল এক ইঞ্চিও মাতি নিদিওঁ কৰিমগঞ্জৰ সীমাত কিন্তু তেওঁলোকে ক্ষমতাত আহিয়ে প্ৰথম বাংলাদেশক মাতি দিছে তেজ দিম মাতি নিদিওঁ বুলি কৈছে এই যিটো মুখিয়ান্তি তেওঁলোকে গোহত্যাক বিৰোধ কৰে কিন্তু তেওঁলোকে মেঘালয় নাগালেণ্ড মিজোৰাম কেৰেলাত তেওঁলোকে কিন্তু বিজেপি ক্ষমতাত থকা থকাৰ কাৰণে যি কোনো কাম কৰিব পাৰে ৰাষ্ট্ৰদ্ৰোহীৰ লগত লগ লাগিব পাৰে তেওঁলোকক বিৰোধ কৰাৰ কাৰণে তেওঁলোকে ৰাষ্ট্ৰদোহীৰ অভিযোগ দি ভিতৰত ৰাখিব পাৰে এই যিবিলাক দুমুখীয়া নীতি এই দুমুখীয়া নীতি বিজেপিৰ দুই হাজাৰ একৈশত ঐক্যবদ্ধ আঞ্চলিক শক্তিয়ে উৎখাত কৰিবই লাগিব নিশ্চয় ধন্যবাদ নহয় উত্তৰ মই আহিম উত্তৰ মই ডেফিনেটি নাই নহয় হিমাং ঠাকুৰ আপোনাৰ উত্তৰ মই দিয়াৰ আপোনাৰ অধিকাৰ আছে মই আপোনাৰ ওচৰত আহিম কিন্তু এটা বিৰতি ল'ব লগা হৈছে এটা মই বিৰতি ল'ব খুজিছো বিৰতিৰ পিছত পুনৰ এই আলোচনাৰ মাজত আমি ঘূৰি আহিম বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিছোঁ সভা সবিশেষলৈ এতিয়া আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে আক্ৰাছৰ প্ৰাক্তন সভাপতি তথা কোচৰাজবংশী সম্প্ৰদায়গৰাকী নেতা বিশ্বজিত ৰায় এই যিজন ব্যক্তিৰ নাম আমি ক'লোঁ যিজন ব্যক্তিৰ ঘৰলৈ ৰাজ গৃহমন্ত্ৰী আহিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী আহিছিল সেই ব্যক্তিজন অনন্ত মহাৰাজ সেই মহাৰাজৰ আমি কৈছিলোঁ যে আমি মুখা খুলিম হয় আজি দীৰ্ঘদিন ধৰি কোচ ৰাজবংশী এই সংগ্ৰামৰ লগত জড়িত হৈ থকা বিশ্বজিত ৰায় আজি ক'ব কোন এই অনন্ত ৰায় আৰু তেওঁৰ মুখাৰত কি আছে বিশ্বজিত ৰায় কোন এজন নেতা হয় মই একচুৱেলি মই ঊনৈছশ নব্বৈ একানব্বৈ চনত সম্ভৱতঃ মই বঙাইগাঁও মহিদ্যালয়ত পৰি থকা অৱস্থাত তেতিয়া মই আক্ৰাছুৰ বঙাইগাঁও জিলাৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক আছিলোঁ তেতিয়া মোক লগ পাইছিলোঁ তেওঁক বি আৰ বিলৰ বঙাইগাঁও যিটো তেল সাধন আকা তাৰ এগৰাকী কৰ্মৰত ব্যক্তি বুলি মই লগ পাইছিলোঁ চিনি পাইছিলোঁ আৰু তেওঁ এবাৰ ঊনৈছশ একানব্বৈ বিৰান্নব্বৈ চনত সম্ভৱতঃ তেওঁৰ ঘৰুৱা এটা কণ্ডলৰ কোঠালৈ মোৰ ওচৰত আহিছিল আৰু সেয়াই মই প্ৰথম তেওঁৰ লগত চিনাকি তাৰ পৰিৱৰ্তী সময় সচোৱাত কেতিয়াবা কেতিয়াবা বজাৰ সমান বা ৰাস্তা ঘাটে বা আমাৰ কাৰ্যালয়ত কেতিয়াবা আহিছিল তেনেকৈ মই লগ পাইছিলোঁ আৰু তাৰপিছত মই তেওঁক গম পালোঁ যে একচুৱেলি বৰ্তমান যিগৰাকী অনন্ত মহাৰাজ অৰফে নগেন ৰায় নতুবা অনন্ত ৰায় তেওঁ প্ৰকৃত পৰিচয় বৰ্তমান পশ্চিমবংগৰ আমাৰ গ গোছানীবাৰী কোচবিহাৰ জিলাৰ গোছানীবাৰী তেখেতৰ ঘৰ আৰু তাত এবাৰ মই আৰু তেখেতৰ লগত আৰু আমাৰ প্ৰাণ অম্বিকাচৰণ চৌধুৰী তাত এখন সভা কৰিবলৈ আমি গৈছিলোঁ তেতিয়াই মই তেওঁক দেখিছিলোঁ আৰু তাত মই গম পালোঁ যে তেওঁ একচুৱেলী নগেন ৰায় নহয় প্ৰকৃত তেওঁৰ নামটো আছিল অনন্তৰায় কিন্তু পৰৱৰ্তী সময়ছোৱাত বঙাইগাঁৱত যেতিয়া ৰিফাইনেৰীটো ইষ্টাব্লিছ হ'ল তেতিয়া তেওঁ ইয়াত কেজুৱেল লেবাৰ হিচাপে কাম কৰিবলৈ আহিছিল আৰু পৰৱৰ্তী সময়ছোৱাত যেতিয়া তেওঁৰ অভিজ্ঞতা হ'ল প্ৰমোচন পালে আৰু মানে তেওঁৰ চাকৰিটো স্থায়ীভাৱে মকল হ'ল আৰু সম্পৰ্কত যিটো সন্দেহ প্ৰশ্ন উঠাব হয়নে নহয় নাই এই কথাটো মই প্ৰমাণ দিব নোৱাৰোঁ কিন্তু মই সেই অঞ্চলৰ যিসকল জনা বুজা মানুহ আছে যিসকল জানে বা তেখেতৰ লগত যিবিলাকৰ ব্যক্তিগত সম্পৰ্ক আছে বা যিসকলে তেওঁলোকৰ লগত একেলগে চাকৰি কৰি তেওঁলোকে কৈছিল যে তেওঁৰ শিক্ষাগত অৰ্হৰাটো তৃতীয় চতুৰ্থ নতুবা তাতকৈ অলপ হয়তো বেছি হ'ব এনেকুৱা ধৰণৰ কৈছিল আৰু যিহেতুকে বি আৰ পি এলত সেই সময়ত কাম কৰিবৰ কাৰণে চাকৰি কৰিবৰ কাৰণে কাৰিকৰী কোনো ধৰণৰ মানে আনুষ্ঠানিক শিক্ষাৰ প্ৰয়োজন আছিল টেকনিকেল লাইনত কোনোবাই কোনোবা কোম্পানীৰ আণ্ডাৰত বা ব্যক্তি বিশেষৰ কোনোবা অভিযন্তাৰ আন্দৰত কাম কৰিলে পৰৱৰ্তী সময়ছোৱাত সেই এক্সপেৰিয়স চাৰ্টিফিকেটসমূহ দিয়াৰ পিছতেই তাত চাকৰি পাইছিল আৰু যিসকলৰ বি আৰ পি এলৰ মাটি বাঢ়ি গৈছিল সেই সময়ত এটা নিয়ম আছিল যিসকলৰ বি আৰ পি এলৰ মাটি গৈছিল বা ৰেলত মাতি গৈছিল তেওঁলোকৰ পৰিয়ালৰ উপযুক্ত ব্যক্তি কিন্তু চাকৰি পাইছিল তেওঁৰ শিক্ষাগত অহা থাকক নাথাকো তেনেকৈ পাইছিল গতিকে নগেন দাইক মই বিয়াৰ বিলত চাকৰি কৰা হৈছে নিজেই নিজেই কৈছে তেওঁ যোৱাকালি নিজে কৈছে হয় তেওঁৰ ওপৰত কেইবাটাও গছৰ আছে যাৰ কাৰণে পশ্চিমবংগৰ পৰা তেওঁ আঁতৰি সেই বৰ্তমান চিৰাং জিলাৰ ছাতিবোৰত বসবাস কৰিব লগা হৈছে গতিকে এইখিনি তেওঁৰ মূল পৰিচয় কিন্তু আমি কথাটো হ'ল কি যোৱা পৰহি যেতিয়া ভাৰতৰ এগৰাকী শীর্ষ ব্যক্তি যে গৃহমন্ত্রী তেও যেটা তখন ঘর আহিব বলে বাতৰিটো প্রকাশিত হয়েছিল বা আমি গম পাইছিলাম আমি আচৰিত হয়েছিল যে অনন্ত রায় অরফের নগেন রায় যোগী ব্যক্তিক আমি ইস্তানীয়ভাবে আমার ঘরোয়া যা মাতা যে আমার বিভিন্নজন যে নাম আছে জাপুরা বলে মাতিছিল তার মানে সেই সময় চুলি খুব দীঘল দীঘল আছিল এই কারণে আমার ভাষা মানে জাপুৰা বলে মাতিছিল করেছিল গতি তারপর যেতিয়া আহিলে এই কথাটো আমিও খবৰ ল'লোঁ তেতিয়া আমি আচৰিত হ'ল যে নগেন ৰায় অৰ্ফে অনুন্তৰায়ালত ভাৰতৰ গৃহমন্ত্ৰীৰ কি সম্পৰ্ক বা তেওঁৰ ঘৰত আহিবলগা কি পৰিৱেশ পৰিস্থিতি হ'ল বা উদ্দেশ্যটো কি এই কথাটো জানিবৰ কাৰণে মই তেওঁক পিছদিনাখন ৰাতিপুৱা নিজেই টেলিফোন কৰিছিলোঁ যে নগেন দা মই বিশ্বজিৎ ৰায়ে কৈছোঁ যে মই আপোনালোকৰ ঘৰৰ গৃহমন্ত্ৰী আহিব বুলি বাৰ্তা এটা শুনিলোঁ কথাটো কিমান দূৰ সঁচা নামিছা তেওঁ কয় যে হয় কথাটো সঁচা মই কৈছে ঠিকে আছে ভাল পাইছোঁ কিন্তু তেখেত যে আপোনাৰ ঘৰত আহিব উদ্দেশ্যটো কি এই কথাটো মই জানিব বিচাৰিছোঁ

দুহেজাৰ পৰা ভলন্টিয়াৰ ৰিটায়াৰমেণ্ট লৈছিল তাৰপিছত তেওঁ পশ্চিমবংগত গৈ চিদাব্বি লৈছিল আৰু তাতে তেওঁ ৰাজ অভিষেক ঘটা বুলি তেওঁ নিজেই কৈছে আৰু সেইমতে গম পোৱাৰ পিছত হয় কথাটো তেওঁ নিজেই মহাৰাজ বুলি তেওঁ মহাৰাজা বুলি তেওঁলোক যে এটা কথা আমি আমাৰ দৰ্শকসকলক কিয় গুৰুত্ব দিছো কোনো সৰু সুৰা মানুহ নহয় এখন দেশৰ ভাৰতবৰ্ষৰ গৃহমন্ত্ৰীগৰাকী আহি সেই ব্যক্তিজনৰ চোতাললৈ আহিছে সেই ব্যক্তিজনৰ ওচৰলৈ আহিছে সেই সেই ব্যক্তিজনৰ যদি ক্ৰিমিনেল বেকগ্ৰাউণ্ড আছে তেওঁ যদি অপৰাধী বেকগ্ৰাউণ্ড আছে তে এই কথাখিনি কিয় গৃহ বিভাগে ইয়াৰ আগতে তেওঁ এনকুৱাৰী নকৰিলে এতিয়া কথা হৈছে যে বিজেপিয়ে ক্ষমতাৰ স্বাৰ্থত পশ্চিমবংগত ক্ষমতা দখলৰ বাবে যিকোনো পৰ্যায়লৈ যাব নেকি এজন অপৰাধী প্ৰবঞ্চককো তেওঁলোকে লগত ল'ব নেকি হেমংগ ঠাকুৰীয়া এনেকুৱা পৰ্যায়লৈ যাব লগা দলটো কিয় হ'ল গৃহমন্ত্ৰী কিয় আহিব লগ্ৰীয় সভাপতি অহা হলেও ক'ব লগা আমাৰ একো নাছিলে চাওক আপোনালোকে আমাৰ বিশ্বজিত ৰায় ডাঙৰীয়াই তেওঁ কোচ ৰাজবংশী সম্প সম্প্ৰদায়ৰ হয় মোৰ কোচ ৰাজবংশী সম্প্ৰদায় আপোনালোকে জানে আমাৰ বিশ্বজিত ৰায় ডাঙৰীয়াই ক'লে যে অনন্ত ৰায় ডাঙৰীয়াৰ লগত তেওঁৰ যেতিয়া কথোপথন হৈছিলে তেওঁ কৈছিলে যে অমিত শ্বাহ ডাঙৰীয়াই আমাৰ যিবিলাক কোচ ৰাজবংশী সম্পাদৰ যিবিলাক সমস্যা আছে বিভিন্ন সমস্যা এছ টি ষ্টেটাছৰ পৰা আদি কৰি বিভিন্ন সমস্যা কিয়নো কজৰাজবীৰ সমদায় আপোনালোকে জানে ৱেষ্ট বেংগলতো যথেষ্টখিনি আছে অসমতো যথেষ্টখিনি আছে এটা এটা সময়ত আমাৰ কমতপুৰ আছিলে আৰু সেই কথা আমাৰ নিজৰ কচৰাজবংশৰ এটা ভাষা আছে আৰু বিভিন্ন আমাৰ সংস্কৃতি আছে নিজৰ কালচাৰ আছে এই কালচাৰবিলাক আৰু বিভিন্ন সমস্যাৰে আমাৰ কোচাছ সম্প্ৰদায়টো জৰ্জৰিত হৈছিল এটা স্পষ্টাৰে ক'লে অপৰাধীত যে তেওঁ গৃহমন্ত্ৰী ডাঙৰে এই কথাবিলাক তেওঁৰ পৰা জানিব বিচাৰিছিলে আৰু এজন মন্ত্ৰী যদি এটা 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 কমিউনিটিৰ যদি সমস্যাবিলাক জানিব বিচাৰে আৰু সেই জনাৰ উদ্দেশ্যে কোনোবা এজন ব্যক্তিৰ লগত যিজন ব্যক্তি নেকি প্ৰতিষ্ঠিত হয় আপুনি যিজনে পলাই আহি অসমত লুকাই আছে তেনেকুৱা এজন ব্যক্তি আজি গৃহমন্ত্ৰী কেনেকে আহিছে নিশ্চয় তেওঁ যিটো কথা কলে আপোনালোকে তেওঁৰ বিৰুদ্ধে কোনো ধৰণৰ গছৰ এতিয়ালৈ আপোনাৰ হেৰি আপোনাৰ

তেওঁ আইনৰ লগতে জড়িত আছিলে এটা সময়ত চ' আৰু ময়ো আইনৰ লগত জড়িত মই অধিবক্তাই হয় এই ক্ষেত্ৰত ক'ব খোজে যে অখিল গগৈ ডাঙৰীয়া এটা তেওঁ প্ৰসংগটো দানি আনিছিলে অখিল গগৈ ডাঙৰীয়াৰ আমি ন্যায়ালয়ক এটা বিশ্বাস ৰাখিব লাগিব অখিল গগৈ ডাঙৰীয়াৰ যিবিলাক পিটিশ্যন বেইল পিটিশ্যন সেইবোৰ চৰকাৰে ৰিজেক্ট কৰা নাই এইটো ক'ৰ্টে ৰিজেক্ট কৰি আছে আৰু সেইটো কাৰণে সেই বিষয়টো তাত আনিব নালাগে তাত মই কমপ্লিট কৰি লওঁ আৰু কাশ্মীৰ প্ৰসংগত তেওঁ এটা কথা কৈছে কাশ্মীৰ প্ৰসংগত আপোনাৰ যে ভাৰতীয় জনতা পাৰ্টী দেশৰ অখণ্ডতাৰ বিৰুদ্ধে গৈছে যি ভাৰতীয় জনতা পাৰ্টী আৰ্টিকল থ্ৰী ছেভেণ্টি নাই নাই গৃহমন্ত্ৰীজন আহিলে আৰু ভোটৰ ৰাজনীতিত বাহ বাহ জনাইছিলে আৰু সকলোৱে আদৰ মীৰাবৰ্ধৰ সহন কৰিছে হয় অনন্ত ৰায় ঘৰত যে গৃহমন্ত্ৰী আহিলে এইটো অসমৰ ৰাইজৰ কাৰণে আমি কৈ থকা কথাবিলাক প্ৰমাণ দিবৰ কাৰণে তেওঁলোকে গজালটো মাৰিলে বিনাশ কালে বিপৰীত বুদ্ধি এওঁলোকৰ বিনাশটো আহি আছে বিপৰীত বুদ্ধি কোনোবাই কোচ ৰাজবংশীৰ কথাবিলাক আহিলে যদি বিশ্বজিত ৰায় ঘৰত আহিলেহেঁতেন আমাৰ কবলগীয়া কথা একো নাই কাৰণ অনন্তব ৰ'ব আপুনি কওঁ কোৱা নাই অনন্তু তাৰ লগে লগে গৃহমন্ত্ৰীজন এনেকুৱা এটা হেভি ৱেট পষ্ট য'ত আমাৰ গোটেই ভাৰতবৰ্ষখনৰ আইন সুৰক্ষা গোটেইবিলাকৰ গৰিমা তেওঁৰ হাতত অন্তৰ্নিহিত হৈ আছে তেনেকুৱা এজন মানুহ অভিযুক্ত হোৱা মানুহ এজনৰ ঘৰত তেওঁ অভি তেওঁক ভাৰ্ডিক দিয়ক বা নিদিয়ক কিন্তু তেওঁ এখন দেশৰ পৰা এপস্কণ্ডিং হয় এখন ৰাজ্যৰ পৰা পলাই আহি পেলাই তেওঁ ইয়াত আছেহি গতিকে তাত তেখেত আহিছে কি কাৰণত ভোটৰ স্বাৰ্থত আহিছে বেংগলত ভোট আছে আৰু মই এটা কথা আপোনাক প্ৰাঞ্জল ফুকন ডাঙৰীয়া মই দুটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ এখেতসকলে মই আপোনাক ক'লোৱেই বিনাশ কালে বিপৰীত বুদ্ধি এওঁলোকে আৰু বেংগলৰ ইলেকশ্যনৰ কাৰণে ইয়াত ৰাইজক কয় যে আমি কা আন্দোলন আনিব সময়তো আমি মানে কোটি দুই কোটি মানে বিদেশৰ পৰা মানুহ আনিব বুলি সংস্থাপন দিব বুলি ভুৱা কথা কৈছো তেওঁলোকৰ যিটো অমিত মালব্য ৰাষ্ট্ৰীয় যিজন তেওঁলোক মানে মিডিয়া কোষৰ তেওঁলোকৰ যিজন মানে আহ্বায়ক তেওঁ এটা টুইট কৰিছে যোৱাকালি বেংগলৰ ভোটাৰক ছেটিছফাই কৰিবৰ কাৰণে যে এক কোটি তেইছ লাখ হিন্দু বঙালীক ইয়াত সংস্থাপন দিয়া হ'ব কাৰ জৰিয়তে গতিকে মই এটা কথা আকৌ আপোনাক মনত পেলাই দিছোঁ এইটো ৰিলেটেড ইণ্টাৰ ৰিলেটেড তাৰমানে এওঁলোকে আমি কালিলৈকে কৈ আছিলে যে কা আন্দোলন কৰা মানুহবিলাকে ভুৱা প্ৰতিশ্ৰুতি দিছে ভুৱা সংখ্যা কৈছে ভুৱা কথা কৈছে তেতিয়াহ'লে অমিত মালব্যই দিয়া কথাটো তেতিয়া সেইটো কথা কি কথা হ'ব তেওঁটো নিজে আমি কোৱা কথাটো ক'লে গতিকে মই এটা কথাই কৈছোঁ একচুৱেলি ইমান গৰিমা থকা পদবীৰ কাৰণে এওঁলোকে হজমেই কৰিব পৰা নাই যিটো কাৰণে এওঁলোকে বুকু ফিলাই কৈছে গৃহমন্ত্ৰীজনে আমাৰ লগত জিত কৰি বুকু ফিলাই ক'ব নালাগে গৃহমন্ত্ৰীজন ভাৰতৰ এনেকুৱা এটা গৰিমাক থকা এনেকুৱা এটা দায়িত্বসম্পন্ন পদবী তেওঁ আমাৰ লগত জিত কৰি পেলাই আমাক তুচ্চত আছিল্যকৈ আমাক অংগুস্থ দেখাই কাম কৰিব নালাগে তেওঁ মেইন কামটো হৈছে ভাৰতক সুৰক্ষা দিয়া চাইনাত আপুনি চাইনাই আজি আগ্ৰাসন কৰিছে অৰুণাচল বৰ্ডাৰত গৈছে সেই বিষয়টো নাযাওঁ আঁতৰি যাব আহিব কেতি বিৰতি লোৱাৰ পিছত মই নহয় বিৰতি লোৱাৰ পিছত ৰাচালি ঈশ্বৰৰ ওচৰত আহিম মই ৰাচলী এটা বিৰতি লৈছো ৰাসৰ ওচৰত আহি আছো বিৰতিৰ পিছত আমি পুনৰ কৰি আছোঁ সবিশেষলৈ মই এতিয়া ৰাছেল হুছেইনৰ ওচৰৰ আহিছোঁ ৰাইজৰ দলৰ তেখেতগৰাকী নেতা ৰাচেল হুছেইন বিশেষকৈ এই বিষয়টো এতিয়া আমাৰ বিশ্বজিতাই উদঙাই দিলে সেই ব্যক্তিজনৰ কথা যে তেওঁ কোন আছিলে কি কথা তাৰপিছত বাৰে বাৰে মই এই বিষয়টোত আমি ষ্টিক কৰিব খুজিছোঁ এইটো কাৰণে যে এজন প্ৰবঞ্চক অপৰাধীৰ শৰণাপন্ন হ'ব লগা হ'ল খোদ কেন্দ্ৰীয় গৃহমন্ত্ৰীজন এখন দেশবাসীৰ কাৰণে লজ্জাজনক কথা হয়নে নহয় আচলতে এইটো পদমৰ্যদাৰ যিটো পদমৰ্যদা এই পদমৰ্যদাৰ মানে তেওঁলোকে আচলতে অপমান কৰিছে আৰু এইটো এইবাৰেই প্ৰথম হোৱা নাই ইয়াৰ আগতে হাৰিয়ানাৰ এটা ডেঞ্চিং বাবা বুলি আছিল সেই ডেঞ্চিং বাবাক লগ ধৰিবৰ কাৰণে আমাৰ প্ৰধানমন্ত্ৰীয়ে গৈছিল ভোটৰ কাৰণে হা এইটো সকলোৱে জানে তাৰপিছত তেওঁ এখন হিন্দী মুভিও বনাইছিল তেওঁ নিজে হিৰো হৈছিল তাৰপিছত সেই বাবাৰ আশ্ৰমৰ তলত বহু মানে মানুহৰ হত্যা কৰি কিনে পুতি থোৱা হেৰি পাইছিল তাৰ আচাৰাম বাপা আচাৰাম বাবু আচাৰাম বাবু ৰেপ কেছত ধ্ষণত অভিযুক্ত জেলত আছে সেই আচাৰাম বাপুৰ তাতো নৰেন্দ্ৰ মোদী ডাঙৰীয়া গৈছিল চ' তেওঁলোকে ভোটৰ কাৰণে তাৰমানে এই অপৰাধৰ লগত জড়িত থকা মানুহৰ কাৰণে আৰু দ্বিতীয় কথা তেওঁলোকে পদমৰ্যদা বাৰে বাৰে আচলতে কি হৈছে আমিতো আমি নৰেন্দ্ৰ মোদীক সমালোচনা কৰোঁ আমি অমিত শ্বাহক সমালোচনা কাৰণ তেওঁলোকৰ অতীতবোৰ তাৰমানে অতি বিতৰ্কিত অতীত কিন্তু আমি প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী তেওঁলোক আমাৰ দেশৰ তেওঁলোক আমাৰ প্ৰধানমন্ত্ৰী আমাৰ গৃহমন্ত্ৰী তেওঁলোকে কি ধৰণে পদমৰ্যদাক তাৰমানে অতি নিম্নগামী কৰিছে এইটো অতি লজ্জাৰ আৰু দেশখনৰ কাৰণে এটা আচ্ছা শংকাৰ বিষয় এইটো আৰু দ্বিতীয় কথা হৈছে অখিল গগৈৰ কথাটো হেমাংগ ঠাকুৰীয়া ডাঙৰীয়াই কৈছে অখিল গগৈ ডাঙৰীয়াক আপুনি চাব যোৱা যোৱা বিছ চনত বিছ চনত ন ঊনৈছ চনত হেৰি কি কয় সময়ে কা আন্দোলনৰ সময়ত চানমাৰী থানাৰ এজন ছেকেণ্ড অফিচাৰে প্ৰথম এফ আই আৰখন দিছিল আৰু যে এই যে এন আই এ লগাইছে এই এন আই এ লগোৱাৰ পিছত অখিল গগৈৰ ওপৰত যে ডাঙৰীয়াৰ ওপৰত যে এন আই এ লগালে সেই এন আই এৰ ইনভেষ্টিগেশ্যন কাৰ আণ্ডাৰত হৈছে হোম মিনিষ্টাৰৰ আণ্ডাৰত অসম পুলিচে তাত সহ সখ্যমন্ত্ৰীৰ অধীনত থকা গৃহ বিভাগে আজি তেওঁলোকে অধীনত কৰি চাৰ্জশ্বিটখন কোনে জমা দিছে আজি যে তেওঁলোকে আমকা কি কয় মাউইষ্ট ট্ৰেইনিং দিব যে তেওঁলোকে কোনে ট্ৰেইনিং দিব পঠাইছে কাক ট্ৰেইনিং এজনৰো তেওঁলোকে নাম উল্লেখ কৰিব নোৱাৰে আজি মিছা অভিযোগৰ ওপৰত নিৰান্নব্বৈ নহয় এশ শতাংশ মিছা অভিযোগ দি তেওঁলোকে চাৰ্জশ্বিটখন দি কিনে এতিয়া তেওঁলোকে ক'ৰ্টৰ কথা কয় আচলতে সেই চাৰ্জশ্বিটখন কোনে দিছে কৰ্টত আৰু দ্বিতীয় কথাটো হৈছে আপুনি চাব এই যি বিজেপি চৰকাৰ এই বিজেপি চৰকাৰে কৃষকক কেনে এক্টৰ ভিতৰত কৃষকক দেশত দূৰি সজা খুজিছে কাৰণ কৃষকে তেওঁলোকক বিৰোধ কৰিছে কিন্তু একে সময়তে হুৰিয়ত যোনে কাশ্মীৰক ভাৰতৰ পৰা দিখণ্ডিত কৰিব খুজিছে সেই হুৰিয়তৰ পৃষ্ঠপোষকতাত যি মেহবুবা মুক্তিয়ে চৰকাৰ তাৰে লগত লগ লাগি তেওঁলোকে কাশ্মীৰত চৰকাৰ কৰিছে এই দুমুখীয়া নীতি বিজেপিৰ এই দুমুখীয়া নীতি নীতিক আমি কিন্তু উদঙাই দিব লাগিব আৰু এই যে অনন্ত মহাৰাজ তেওঁ ৰাজবংশৰ হয়নে কাৰণ আপোনালোক দুইজন পঁচাশ বংশী সম্প্ৰদায়ৰ

বহু ধৰণে কথা কোৱা সেই কথাটো বেলেগ কথা তেওঁ নিজকে ৰাজ্যস্পীৰ সমস্যা গুৰুত্ব দিয়া নাছিল আজি তেওঁ যি উদ্দেশ্যতে নাহক কিন্তু আজি তেওঁ এগৰাকী কচা লোকৰ ব্যক্তিৰ ঘৰত আহিছে আমাৰ কমতাবোৰৰ দাবীটোক দুচলৰ বিভিন্ন চৰকাৰে কৈছিল মান্যতা দিয়া নাছিল আজি পশ্চিমবংগত আমি কমতাবৰ বা গেটাৰ কোচবিহাৰ আন্দোলনটোকে পি এম চৰকাৰ বা পৰৱৰ্তী মমতা চৰকাৰে কিন্তু গুৰুত্ব দিয়া আছিল কিন্তু কেন্দ্ৰীয় এ চি কেটাগৰী যিখন ষ্টেপ পাব লাগিছিল সেই চৰকাৰ দিয়াৰ গভমেণ্টে নকৰিলে তেলেংগানা ঝাৰখণ্ড উত্তৰাখণ্ড ছত্তিশগড় ৰাজ্য হ'ল কিন্তু আমাৰ দৰে নহ'লে কিন্তু মই ভাবো যে আজি তেওঁ যদি সঁচা অৰ্থতে কচা সংঘ জনগোষ্ঠীৰ জাতীয় স্বাৰ্থ উপলব্ধি কৰি আহিছে আৰু তেওঁৰ ভিতৰত উত্তৰ বংগত নিৰ্বাচনত জনজাতিকৰণৰ কথা কলে আজি তেওঁৰ প্ৰথম কাৰ্যকৰী সৰ্বানন্দ চৰকাৰ তিনিমাহ আছে কিন্তু এই সময়ছোৱাত কচাজী জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো অমিত শ্বাহ ডাঙৰীয়াৰ কেন্দ্ৰীয় চৰকাৰ আমি এটা কথা কৈছো যে অসমৰ আৰু লোকসভা বিধানসভা নিৰ্বাচন যিধৰণে আমাৰ আৱেগ অনুভূতি ৰাজনীতি কৰিলে এতিয়া যাতে অনন্ত মহাৰাজাৰ ঘৰত আহি কচা আৱেগ অনুভূতি কৰি ৰাজনীতি নকৰে সেই কথা মই কেন্দ্ৰীয় চৰকাৰ বা যে কমতাবোৰ ৰাজ্য হওক কচা জনজাতি ধৰ চিলাৰাই সেনা বাহিনী হওক নৰনাৰায়ণ সেনাবাহী হওক নাৰায়ণী সেনা হওক আৰু কোচামুৰি কৰিলে নেপিচনৰ কাৰণে বাৰজনীয়া কমিটিৰ লিষ্ট আমি দিলো কিন্তু আজিলৈকে আমি আজি আমাৰ পশ্চা জনগোষ্ঠীৰ বিভিন্ন সংগঠনে গুৱাহাটীত বাহৰ পাতি আছে অসম বিধানসভাৰ নিৰ্বাচন ঘোষণা কৰে তেতিয়াহ'লে নাই নাই বহুত দীঘলীয়া হৈ গ'ল নাই নাই বহুত দীঘলীয়া হৈ গ'ল মই উত্তৰ দিব লাগিব জনগোষ্ঠীক আমি দেশৰ প্ৰধানমন্ত্ৰী বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিছো সবি সকলে এই বিৰতিত থাকোঁতেই বিজেপিৰ মুখপাত্ৰ হেমংক ঠাকুৰীয়ে এটা অভিযোগেই কৰিছে যে সকলোৱে মোক আক্ৰমণ কৰিছে মোক কিন্তু একেবাৰে সময় দিয়া নাই নিশ্চয়কৈ হেমাংক ঠাকুৰৰ ওচৰলৈ আহিম কাৰণ শাসকীয় দলত থকা শাসকীয় দলৰ নেতা তেখেত এগৰাকী নিশ্চয়কৈ তেখেতৰ ওপৰত আক্ৰমণ হ'ব হেমংক ঠাকুৰীয়া নহয় এতিয়া দহ মিনিট পাম দহ মিনিট মোকে ক'ব দিব লাগিব নহয় নাই ইমান বিলাক আপোনালোকৰ হৈ গৈছে এলিগেশ্যন ইমান বিলাক জমা হৈ গৈছে আপোনালোকৰ কোৱা শেষ হ'ল আৰু বাৰু এতিয়া মই ক'ব লাগিব এতিয়া কথা হ'ল কি কথা হ'ল কি আপোনাৰ আপোনাৰ মই নিজে কোচ ৰাজবংশী সম্পাদৰ আৰু কচৰাজবংশী সম্প্ৰদায়ৰ আমাৰ এজন মানুহৰ তাত এজন অমিত শ্বাহ ডাঙৰীয়াৰ দৰে ব্যক্তি আহিছে আমি ৱেলকাম জনাব লাগে আমি কচৰাজবংশী সম্প্ৰদায়ৰ মানুহে আপত্তি কৰা নাই আপোনালোকে তাতকৈ মাতি পেলাই তাত বিৰোধিতা কৰি পেলাই সম্পদ আপোনালোকে অপমাননা কৰিছে কচৰাজী সম্পাদক কোনোবা দলৰ নেতৃত্বত এতিয়া কৌজা জুৰি সম্পাদৰ সমস্যা সমাধানৰ কাৰণে আমি অলপতে আমি ইয়াত বিশ্বজিত ৰয় ডাঙৰীয়া আছে প্ৰত্যেকজন নেতা কৰ্মীয়ে ইতিমধ্যে অমিত শ্বাহ ডাঙৰীয়াক কেইবাবাৰো লগ পাইছে সজনমূলক ভিজিট হৈছে

সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অলপতে ময়ো কৈছিলো তাত আমাৰ কৌজ কজুৰাজ সম্প্ৰদায়ৰ নেতাসকলক লগ কৰিছে আমাৰ নংটা সংগঠন কজুৰাজ সম্প্ৰদায়ৰ সম্প্ৰদায়ৰ প্ৰত্যেকজন সম্প্ৰদায়ৰ সভাপতি ছেক্ৰেটেৰীৰ লগত ইতিমধ্যে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ চেণ্ট্ৰেল নেতৃত্বই হওক বা অসমৰ নেতৃত্বই হওক ইতিমধ্যে বহুলনে আলোচনা হৈ গৈছে আৰু সেইকাৰণে ভাৰতীয় জনতা মই আজি স্পষ্টতাৰে কওঁ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰখনৰ অধীনতে যি পঞ্চাছ বছৰে হোৱা নাছিল আমাৰ বৃহৎ দীৰ্ঘদিনীয়া দাবী আছিলে জনতা হৈছে <sketches>

সেই সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত আমাৰ কেন্দ্ৰীয় নেতা আৰু অসমৰ অসম চৰকাৰে নিশ্চয়কৈ সমাধান হব সেইখিনি আমাৰ ওপৰত অসমৰ অসমৰ আৰু কেন্দ্ৰীয় নেতৃত্বৰ ওপৰত কেন্দ্ৰীয় নেতৃত্বৰ ওপৰত নাই নাই আপুনিও টিকেট পাব আপুনি কংগ্ৰেছৰ এতিয়া আপুনি এতিয়া বিজেপি বিজেপিত নাই সেইবিল জাতি জনগোষ্ঠীৰ কথা আমি ভাৰতীয় জনতা পাৰ্টীৰ নেতা কৰ্মীয়ে ধৈৰ্য ধৰো আটাইতকৈ ধৈৰ্য ধৰো শুনক শুনক ভাৰতীয় জনতা প্ৰত্যেকজন নেতা কৰ্মীয়ে ধৈৰ্য আমি যিহেতু চৰকাৰত থৈছো

এজন অপৰাধীৰ ঘৰলৈ গৃহমন্ত্ৰী কিয় আহিল সেইটোৱে সকলোকে ধন্যবাদ যা আজিলৈ ইমান সামৰিছোঁ ধন্যবাদ